মিষ্টাৰ ডিব্ৰুগড় হৈছিলো। তাৰপাছত তিনিচুকীয়াৰ শিৱসাগৰ কাৰ্বি আংলং মঙলদৈত আৰু গুৱাহাটীত মই মিষ্টাৰ আছাম হৈছিলোঁ। তাৰপাছতে অহা ইংৰাজী 28 মে' তাৰিখে চণ্ডীগড়ত মিষ্টাৰ ইণ্ডিয়াৰ খেলখনত তৃতীয় স্থান লাভ কৰিছিলোঁ। চণ্ডীগড়ত অনুষ্ঠিত হোৱা ছাব জুনিয়ৰ মিষ্টাৰ ইণ্ডিয়া প্ৰতিযোগিতা বডি বিল্ডিং প্ৰতিযোগিতাত তেওঁ ব্ৰঞ্জৰ পদক অৰ্জন কৰিবলৈ সক্ষম হ'ল আৰু ইয়াৰ কাৰণে আমি ধীৰাজ গগৈদেৱক যথেষ্ট শুভকামনা যাচিছোঁ। আৰু ইয়াতে এটা কথা মই কৈ থওঁ যে এওঁ অতি আৰ্থিকভাৱে দুৰ্বল ঘৰৰ এজন যুৱক হয় আৰু এওঁ আজিৰ যুগত বডি বিল্ডিং বা শৰীৰচৰ্চা কৰিবলৈ হ'লে যথেষ্ট অৰ্থৰ প্ৰয়োজন হয়। এটা সুস্থ আৰু সবল বডি বিল্ডাৰ হ'বৰ কাৰণে তো গতিকে তেওঁ আজি মই দেখি আছোঁ মোৰ ঘৰৰ কাষৰ নিচেই কাষৰ হয় যুৱক অতি দৰিদ্ৰ পৰিয়ালৰ। তেওঁৰ যি কষ্ট কৰি যিমানখিনি আগবাঢ়িছে আজি তেওঁক দেখিছোঁ মই ইমানলৈকে এওঁৰ সাৰ্থকতাটো হৈছেগৈ। কিন্তু ইয়াৰ আজি উঠি অহা যুৱকে ইমানখিনি কৰিব পাৰিছে গতিকে ইয়াৰ কোনোবা সদাশয় ব্যক্তিয়ে হওক বা অসম চৰকাৰৰ ফালৰ পৰাই হওক বা বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰাই হওক যদি কিবা অৰ্থৰ সহায় সহযোগিতা আগবঢ়ায় তেতিয়াহ'লে নিশ্চয় এনে এজন যুৱকে আজি বহু ওপৰলৈ যাবলৈ সক্ষম হ'ব আৰু ডিব্ৰুগড় চাবুৱাৰ লগতে অসমবাসীৰ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব।